নমস্কাৰ প্ৰিয় দৰ্শক, স্বাগতম জনাইছো ৰং বসন্ত উৎসৱ 2021ৰ আন এটি খণ্ডলৈ, পাৱাৰ্ড বাই চিক্ৰেট টেম্পটেচন, কো পাৱাৰ্ড বাই ফৰ্ট গো ফাৰ্ডাৰ ইন এছ'চিয়েচন উইথ ৰিয়েল ফ্ৰুট পাৱাৰ, এভৰিডে স্পাইচেছ, চাই আৰ এন এছ একাডেমী, সোনাবাদ ফিটিংছ, এষ্ট্ৰলজাৰ ভৰত ৰাজ, এভৰিডে ছল্ট, ৰেডিঅ' পাৰ্টনাৰ 92.7 বিগ এফ এম, প্ৰিণ্ট পাৰ্টনাৰ নিয়মীয়া বাৰ্তা, মেগাজিন পাৰ্টনাৰ আইনা জীৱনৰ, এংকাৰ্ছ ৱাৰ্ড্ৰব বাই অঞ্জু হাজৰিকা, জুৱেলাৰী বাই জোৰণ। আজিৰ খণ্ডত সৰ্বমুঠ থাকিব ছগৰাকীকৈ প্ৰতিযোগী, যি ৰং বসন্তৰাণী খিতাপৰ বাবে আগবাঢ়ি যাব। ইয়াৰ মাত্ৰ তিনিগৰাকী প্ৰতিযোগীহে আমাৰ সৈতে অন্তিম পৰ্যায়ত থাকিব। কোন হ'ব বাৰু সেই তিনিগৰাকী প্ৰতিযোগী? সেই ভাগ্যৱান তিনিগৰাকী প্ৰতিযোগীক বিচৰা যি প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়া আৰম্ভ কৰোঁ আহক আজিৰ অনুষ্ঠানৰ মাধ্যমেৰে। তিনিওগৰাকী বিচাৰকক আজিৰ এই খণ্ডলৈ স্বাগতম জনাই প্ৰিয় দৰ্শক, পলম নকৰি আহক আৰম্ভ কৰোঁ প্ৰাক চূড়ান্ত প্ৰতিযোগিতাৰ আজিৰ এই বিশেষ খণ্ডটি। আজিৰ খণ্ডৰ প্ৰথমগৰাকী প্ৰতিযোগী হৈছে ডিব্ৰুগড়ৰ ঋতুপৰ্ণা দাস। তেখেতক শুভেচ্ছা জ্ঞাপন কৰি মঞ্চলৈ আমন্ত্ৰণ জনাওঁ আহক। ফুলৰ গামোচা কোনে বৈ এদিব, কোনে বাতি দিব দহি, এই নদীয়াত পৰিলে কোনে পানী দিব, মূৰৰে ঐ শিতানত বহি মোৰে দেহাজান, বিহুৰে হৈ বিহুৱান, দিবি জানো মই নাজান, দিবি জানো মৰমৰ, দিবি জানো মৰমৰ মাত, এই গাখৰি কাটি ভাগৰি পৰিলোঁ
ডিব্ৰুগড়ৰ ঋতুপৰ্ণা বাৰু চূড়ান্ত পৰ্যায়লৈ যাবনে সেয়া জানিবলৈ আমি বিচাৰকসকলৰ ওচৰলৈ যাব লাগিব। মই পোনপটীয়াকৈ অলিম্পিকা বাৰু ওচৰলৈ যাব বিচাৰিম আৰু জানিব বিচাৰিম তেখেতে আচলতে ক'বলৈ গ'লে শেষবাৰৰ বাবে আমি তেখেতক চাইছোঁ। ইয়াৰ পাছত যদি তেখেত উত্তীৰ্ণ হয় তেনেহ'লে আমি পৰৱৰ্তী পৰ্যায় অৰ্থাৎ একেবাৰে ফাইনেলত অন্তিম পৰ্যায়ত তেখেতক দেখিম। আপুনি কি ক'ব? উপস্থাপন, সামৰণি, দলীয় ঐক্য, তোমাৰ নাচ, নাম সকলো সুন্দৰ হৈছে। বহুত বহুত শুভেচ্ছা থাকিল আৰু যাতে ভালকৈ এনেকৈ আগুৱাই যোৱা। ধন্যবাদ সঞ্জীৱ দা। উপস্থাপন খুব সুন্দৰ হৈছে। ধন্যবাদ। বিভাগীজনে বৰ সুন্দৰকৈ আপোনাক সহযোগ কৰিছে। অকণমান লয়টো আপোনাক চাব, সেইখন চালেই মই ভাবিছোঁ সৰ্বাংগ সুন্দৰ হ'ব আৰু উজ্জ্বল ভৱিষ্যত কামনা কৰিলোঁ। ধন্যবাদ ছাৰ। ভৱেন দা, টকা অনা আৰু টকা বজোৱা, হয় টকাত নম্বৰ থাকে, হয় বহুত বিহুৱতীয়ে নাজানে টকাত যে নম্বৰ থাকে। তুমি সেইটো আনিছা, খালি আৰু এটা কাম কৰিবা, তোমাৰ কণ্ঠটো অলপ দুৰ্বল, সেই টকাটো আনি থাকোঁতে সেইখিনি তুমি দুটা পাক ঘূৰি দিছা, নুঘূৰিবা, মিহি জোৰ নাচখন দি পেলাই ৰৈ দিবা, তোমাৰ তেতিয়া সেই শক্তিকণ ক্ষয় নহয়, সেইকণ শক্তি সঞ্চিত কৰি ৰাখিবা, পাছত দিবা। মোৰ শুভেচ্ছা আছে, তুমি আগবাঢ়ি যোৱা। ধন্যবাদ ছাৰ। ধন্যবাদ ঋতুপৰ্ণা, অন্তিম পৰ্যায়ত লগ পাম বুলি আশা থাকিল। ধন্যবাদ। এইবাৰ মঞ্চলৈ আমন্ত্ৰণ জনাইছোঁ ধুবুৰীৰ দেৱস্মিতা ৰায়। আহকচোন চাওঁ তেখেত বাৰু এই পৰ্যায়ৰ পৰা অন্তিম পৰ্যায়লৈ উত্তীৰ্ণ হ'বনে। তুমি হেনো
আগে আব এ ভুকুয়াই মারিলো এ ভুকুয়াই মারিলো তার সিঙে সাজিলো পেপা নাহিবি কাষলৈ নাহিবি তোৰে গাত মুহিনী তোৰে গাত মুহিনী আছে তোৰে গাত মুহিনী তোৰে গাত মুহিনী আছে খুলি নাছিলা আশা কৰো তুমি পৰৱৰ্তী পৰ্যায়লৈ যোৱা সেয়া জানিম আমি বিচাৰকৰ পৰা কিন্তু তাৰ আগতে সময় হৈছে এটি চমু বাণিজ্যিক বিৰতি কলৈকো নাযাব আপোনালোকে চাই আছে ৰং বসন্ত উৎসৱ 2021 পাৱাৰ্ড বাই চিক্ৰেট টেম্পটেশ্যন কো পাৱাৰ্ড বাই ফৰ্ড গো ফৰ্ডাৰ বিৰতিৰ পাছত পুনৰ স্বাগতম জনাইছোঁ আপোনালোকে চাই আছে ৰং বসন্ত উৎসৱ 2021 পাৱাৰ্ড বাই চিক্ৰেট টেম্পটেশ্যন কো পাৱাৰ্ড বাই ফৰ্ড গো ফৰ্ডাৰ এতিয়া পোনপটীয়াকৈ যাওঁ বিচাৰকসকলৰ ওচৰলৈ প্ৰথমতে সঞ্জীৱ দাৰ পৰা মই জানিব বিচাৰিম হাউলি পাকটো আপুনি যেতিয়া দিয়ে হাউলি পাকটো একদম মূৰটো তললৈ কৰি হাউলি পাকটো নিদিব দেখিবলৈ বেয়া লাগে আধা হৈ গৈছে নহয় শেষত দিছে আপুনি কিন্তু প্ৰথমতে আধা আধা হৈ আছে সেইটো অকণমান চাব আৰু উজ্জ্বল ভৱিষ্যত কামনা কৰিলোঁ ধন্যবাদ অলিম্পিকা বা দলৰ সহযোগী খুব সুন্দৰ আৰু সঞ্জীৱ দাই কোৱাৰ দৰে কঁকালটো হয় অকণমান মাজতে ৰৈ ৰৈ যায় পূৰা ঘাটে ঘাটে নপৰে তুমি দিয়া কঁকালটো কিন্তু স্পষ্টকৈ আমি ধৰিব নোৱাৰোঁ সেইখিনি মন কৰিবা ভাল হ'ব ধন্যবাদ ভৱেন দা তোমাৰ যাত্ৰা সফল হওক আমাৰ অলেখ শুভকামনা ধন্যবাদ লগ পামনে নাজানে তেখেতে নাজানে বিচাৰকে কিন্তু জানে আমিও জানিম কিন্তু তাৰ বাবে ল'ব লাগিব অকণমান সময় বাবে কি বিৰতি নহয় অপেক্ষা অপেক্ষাটো কিহৰ পুনৰ লগ পোৱাৰ ঠিক আছে ধন্যবাদ এইবাৰৰ প্ৰতিযোগী ডিব্ৰুগড়ৰ নিহাৰিকা শইকীয়া তেখেতক মঞ্চলৈ স্বাগতম জনাইছোঁ ভাঙিলে কোনে
ओय सोते गोए गोए ओ बनर बगहरी बहागे पाले ही ओ बनर बगहरी फुलिला भेबेली लता बनर बगहरी हबा जानो लगरी दिबा जानो मरम दिबा जानो मरम ओय कोइनु कोइ थाकिले ओ बनर बगहरी उरके नपरे ओ बनर बगहरी ओ रंगाली बिहुरे कथा बनर बगहरी हबा जानो दिबा जानो मरम दिबा जानो मरम मा ओ दिबा जानो मरम दिबा जानो मरम मा ए बिहुति आपुन প্ৰাক চূড়ান্ত পৰ্যায়ত আপুনি উত্তীৰ্ণ হ'ল এতিয়া ইয়াৰ পৰা চূড়ান্ত পৰ্যায়লৈ যায় নে নাযায় সেয়া জানিম কিন্তু তাৰ আগতে ল'ম এটি চমু বাণিজ্যিক বিৰতি ক'লৈ কোনে যাব আপোনালোকে চাই আছে ৰং বসন্ত উৎসৱ 2021 পাৱাৰ্ড বাই চিক্ৰেট টেম্পটেশ্যন গ' পাৱাৰ্ড বাই ফৰ্ড গ' ফাৰ্ডাৰ বিৰতিৰ পাছত পুনৰ স্বাগতম জনাইছোঁ আপোনালোকে চাই আছে ৰং বসন্ত উৎসৱ 2021 পাৱাৰ্ড বাই চিক্ৰেট টেম্পটেশ্যন গ' পাৱাৰ্ড বাই ফৰ্ড গ' ফাৰ্ডাৰ এতিয়া পোনপটীয়াকৈ মই ভৱেন দাৰ ওচৰলৈ যাব বিচাৰিম জানিব বিচাৰিম কেনে পালে নিহাৰিকাৰ নাচ তোমাক শুভেচ্ছা জনাইছোঁ পাৰ্যমানে চেষ্টা কৰা এদিন সফল হ'বা ধন্যবাদ অলিম্পিকা বা তোমাৰ উপস্থাপনৰ পৰা সামৰণিলৈকে তোমাৰ নাচ তোমাৰ সংগতকাৰীসকলৰ তোমাৰ লগত যেনেকৈ সংগত কৰিছে বিহু নাচ বাদ্যযন্ত্ৰ সকলোখিনি খুব ধুনীয়া হৈছে আগলৈ যাতে এনেকৈ ভাল হয় মোৰ বহুত বহুত শুভেচ্ছা থাকিল ধন্যবাদ ধন্যবাদ বাইদেউ সুন্দৰভাৱে উপস্থাপন কৰিছা পাকগীতা সুন্দৰভাৱে দিছা সেইটো কাৰণে ভাল লাগিলে আৰু উজ্জ্বল ভৱিষ্যত কামনা কৰিলোঁ ধন্যবাদ তিনিওগৰাকী বিচাৰকক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু পৰৱৰ্তী পৰ্যায়ত অৰ্থাৎ অন্তিম পৰ্যায়ত লগ পাম বুলিতো মই আশা কৰিছোঁ বাকী কি হয় সময়ে ক'ব ধন্যবাদ এইবাৰ মঞ্চলৈ আহিব ৰহাৰ নিৰ্জুমা কাকতি তেখেতলৈ শুভেচ্ছা আৰু শুভকামনা জ্ঞাপন কৰিলোঁ পানীৰ বাঢ়িলে জানো হৈ কাচিৰুৱা মাৰিব পলক নো পেলাই যাব খেতি তোলা নোহোৱা খেতি খোলা নোহোৱা হ'ব অ দেহমাই তুমি এদি গ'লে জানো হৈ অন্তৰেও কান্দিব মোৰ গতৰোৱে হাগিব পেটলৈ ভানু যোৱা পেটলৈ ভানু যোৱা হ'ব Oh,
अजाना देखले बुली ओय अजाना देखले बुली ओय बेली दुबी गोधु लियो যাম কিন্তু তার আগতে এটি চমু বাণিজ্যিক বিরতি লৈ লওয়া হোক আপনাদের চাই আছে রং বসন্ত উৎসব 2021 পাওয়ার্ড বাই সিক্রেট টেম্পটেশন কো পার্ট বাই ফোর্ড গো ফার্দার বিরতির পাশে পুনের স্বাগত জানাইছো আপনাদের চাই আছে রং বসন্ত উৎসব 2021 পাওয়ার্ড বাই সিক্রেট টেম্পটেশন কো পার্ট বাই ফোর্ড গো ফার্দার নিজুমা অন্তিম পৰ্যায়লৈ যাম নে নাযাম সেয়া উৎকণ্ঠাটো হৈয়ে আছে চাগে গতিকে বেছি পলম নকৰি আমি পোনপটীয়াকৈ বিচাৰকৰ ওচৰলৈ যাওঁ আহক প্ৰথমে মই অলিম্পিকা বাৰ পৰা জানিব বিচাৰিম বেছি ঘূৰিছা মানে জোখতকৈ আজি ঘূৰাব বেছি হ'ল ঘূৰিব লাগিব কিন্তু কিছুমান কমাব লাগিব অলপ বহুত জেগাত ঘূৰিছা আজি তুমি আৰু বিশেষ একো নাই ক'বলৈ শুভেচ্ছা থাকিল আগুৱাই যোৱা ধন্যবাদ ধন্যবাদ বাইদেউ সঞ্জীৱ দা সুন্দৰ হৈছে যেনেকৈ ক'লে ঘূৰাটো বেছি হৈছে বুলি সেইটো পাক আপুনি যিকেইটা প্ৰয়োজনীয় পাক আপুনি এতিয়া ঢোলে যদি তিনি পাক দিবলৈ কৈছে আপুনি ছপাক দি দিছে উজ্জ্বল ভৱিষ্যত কামনা কৰিলোঁ ধন্যবাদ ছাৰ ধন্যবাদ ভৱেন দা এদিন ভাল কিবা এটা হ'ব বুলি আমি আশাবাদী তিনিওগৰাকী বিচাৰকক ধন্যবাদ জ্ঞাপন কৰিছোঁ নিৰ্জুমা সময়লৈ এৰিলোঁ কি হয় চাওঁ ধন্যবাদ প্ৰিয় দৰ্শক আহকচোন এইবাৰ মঞ্চলৈ আমন্ত্ৰণ জনাওঁ গুৱাহাটীৰ পিংকি ভূঞাক Thank you.
উজাই গৈ আছিলো অ দেহি নগানো মাত শুনিলো নগানো মাত শুনিলো অ কাষলৈ ঐ চপালো কাষলৈ ঐ চপালো না এ তোমাৰে বাতৰি অ দেহি নেপাওঁনো ভালে কৰি নেপাওঁনো ভালে কৰি ও ভাতি লৈ ঐ ভতিয়াই ভাতি লৈ মই ভতিয়াই যাওঁ বলা যাও ভাতি লৈ বৰে নৈ দাঁতি লৈ হায়ৰ সোণবন দেখি ঐ আনো গৈ হিমলো আনো গৈ হিমলো তোলা অ তুমি বৈ ল'বা ৰিহা কৈ মেখেলা অ তুমি বৈ ল'বা ৰিহা কৈ মেখেলা হায়ৈ সোণকণ দেখি ঐ মোকো বৈ দিবা মোকো বৈ দিবা চোলা মোকো বৈ দিবা মোকো বৈ দিবা চোলা আমি পোনপটীয়াকৈ বিচাৰকৰ ওচৰলৈ যাওঁ বলক প্ৰথমতে মই ভৱেন্দ্ৰৰ পৰা জানিব বিচাৰিম তেখেতৰ মন্তব্য ভাল হৈছে খালি নামত দলটোৱে গম পাইছে নহয় কোনখিনিত সোমাব লাগে কোনখিনিত এৰিব লাগে গম পোৱা নাই তোমাৰ এই যাত্ৰালৈ আমাৰ অলে শুভকামনা তুমি আগবাঢ়ি যোৱা ধন্যবাদ অলিম্পিকা বা প্ৰথম পৰ্যায়ত যিটো একদম ধীমা নাচটো আছিলে তাৰ পৰা দ্বিতীয় পৰ্যায়লৈ অকণমান উন্নত হৈছিলে তাৰপৰা আকৌ তৃতীয় পৰ্যায় আৰু অলপ উন্নত হ'ল মানে তোমাৰ ৰিদমটো অলপ বাঢ়িছে পুৰা আগৰ যেনেকৈ ধীমাকৈ নাচি আছিলে সেইটো নাই বাকী শুভেচ্ছা থাকিল ধন্যবাদ আগবাঢ়ি যোৱা ধন্যবাদ সঞ্জীৱ দা আপুনি পাককেইটা গোটেইকেইটা পাক দিবলৈ চেষ্টা কৰিব পাককেইটা সুন্দৰকৈ এগৰাকী বিহুৱতীৰ পৰা আমি মনে প্ৰাণে কামনা কৰোঁ আৰু উজ্জ্বল ভৱিষ্যত আপোনাৰ কামনা কৰিলোঁ একেবাৰে শেষৰ পৰ্যায়ত অৰ্থাৎ ফাইনেলছত লগ পাম বুলি আশা থাকিল ধন্যবাদ
এইখিনিতে প্ৰিয় দৰ্শক লবলৈ লৈছোঁ এটি চমু বাণিজ্যিক বিৰতি। আমি এই যে আমাৰ ৰৈয়ে আহিম, আপোনালোকে চাই আছে ৰং বসন্ত উৎসৱ 2021 পাৱাৰ্ড বাই চিক্ৰেট টেম্পটেশ্যন কো পাৰ্ট বাই ফৰ্ড গো বিৰতিৰ পাছত পুনৰ স্বাগতম জনাইছোঁ। আপোনালোকে চাই আছে ৰং বসন্ত উৎসৱ 2021 পাৱাৰ্ড বাই চিক্ৰেট টেম্পটেশ্যন কো পাৰ্ট বাই ফৰ্ড গো ফাৰ্ডাৰ। আজিৰ খণ্ডৰ শেষৰ গৰাকী প্ৰতিযোগী গুৱাহাটীৰ বনশ্ৰী দাস। তেখেত বাৰু প্ৰাক চূড়ান্ত প্ৰতিযোগিতাৰ এই শিতানৰ পৰা পৰৱৰ্তী পৰ্যায়লৈ উত্তীৰ্ণ হ'বনে, সেয়া জানিবলৈ আহক চাওঁ তেখেতৰ অনুষ্ঠান। সাপৰি সাপৰি মোৰ জান দেহা তুলি নুযাও বাবৰি, তুলি নুযাও বাবৰি, ঐ পুৰণি ঐ কলিয়া, ঐ পুৰণি ঐ কলিয়া কচু, এ যাকে চাওঁ এ ভাবো মোৰ জান দেহা চাব যে মই নোৱাৰো, এ চাব যে মই নোৱাৰো, এ কি জেনো জুইয়ে লগা, এ কি জেনো জুইয়ে লগা চকু, জালফালি খাৰিলে ভকুৱা বৰালি, পলহ ভাঙি খাৰিলে খাল, এ পলহ ভাঙি খাৰিলে খাল, এ তই যে লাহৰি, এ নগুৰ নাকতি কৰিছ, পিৰিতিৰে পাতিছ, পালে হেৰচেনি মাইনে আহিবি মিচিকাই, যৌৱন গ'লে পাবলৈ, যৌৱন গ'লে পাবলৈ নাই, কাহকে নাযাব ৰবলৈ বিচাৰি ফুৰ, এ ৰবলৈ বিচাৰি ফুৰ, এই সাত ঘাটৰ পানী খাই সি ফুৰছে নাই মোৱা, মিছাতে মোকে লাগে ঘৰ হেৰক জপৰা, মাটি কলাপ পৰা, কোনেনো তোক ছোৱালী, কোনেনো তোক ছোৱালী দিব, you
ধলে দেখি জানই কাওই মাঝে কানেরে হই উজালে বিলরে গড়াকি জানই মতলি আই আহিলে গাওরে জিওরি লক্ষ্মী বুয়ারি এ জানই নাচিকি বলই ধরিলে এই অহ দেহ মায়ই বিহু আমার বাপতি এ কাহু দেহ মায়ই বিহু আমার বাপতি বিহু আমার বাপতি কাহু বিহু আমার বাপতি বিহু আমার বাপতি কাহু বনশ্রীর নাচ চাই কেনে পালে আমি পুনপটিয়াকৈ বিচারকৰ ওচৰলৈ গৈ জানোচোন আহক। প্ৰথমতে মই সঞ্জীৱ দাৰ পৰা যাব বিচাৰিম। সঞ্জীৱ দা কেনে পালে? প্ৰথমৰ অংশটো বৰ সুন্দৰকৈ উপস্থাপন কৰিছিলে। নামখাৰ গোৱাই শেষ হোৱাৰ পিছৰ ডোখৰ নাচটো পৰি গ'ল। বোলো উজ্জ্বল ভৱিষ্যত তোমাৰ কামনা কৰিলোঁ। ধন্যবাদ। ভৱেন দা, নাচত তোমাৰ উন্নতিও হৈছে, নাচটো আমাৰ চকুত লাগিছে। কিন্তু কণ্ঠবেলিকা এখন যিহেতু প্ৰতিযোগিতাৰ মঞ্চ, তুমি নিজে গম পাইছা এটা এটা শব্দ হৈছে, শব্দ অস্পষ্ট হৈ উঠিছে, হয় নাই? গতিকে তোমাৰ দুৰ্ভাগ্যই সৌভাগ্য ৰূপ লয় নে নলয় সেয়া আমি সময় লেথালোঁ। অলিম্পিকা বা, ভাল লাগিল, নাচ সদায় ধুনীয়া, আজিও ধুনীয়া হৈছে, কিন্তু কণ্ঠটোৱে তোমাক আজিও লগ নিদিলে। বাকী বিশেষ একো নকওঁ, শুভেচ্ছা থাকিল আৰু আগুৱাই যোৱা। ধন্যবাদ। ধন্যবাদ বাইদেউ। তিনিওগৰাকী বিচাৰকক ধন্যবাদ জ্ঞাপন কৰিছোঁ, আপোনাৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিলোঁ। ধন্যবাদ। কাইলৈৰ পৰা আমি আৰম্ভ কৰিম চূড়ান্ত পৰ্যায়ৰ প্ৰতিযোগিতা সাতোটাকৈ শিতানত। এই সাতোটা শিতানত কোন কোন বাৰু হ'ব বিজয়ী সেয়া জানিবলৈ পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ মই সুকন্যা ৰাজগুৰুৱে লৈছোঁ বিদায়। ইমান সময় আপোনালোকে চাই আছিলে ৰং বসন্ত উৎসৱ 2021 পাৱাৰ্ড বাই চিক্ৰেট টেম্পটেশ্যন কো পাৱাৰ্ড বাই ফৰ্ড গো ফাৰ্ডাৰ ইন এছ'চিয়েশ্যন উইথ ৰিয়েল ফ্ৰুট পাৱাৰ এভৰি ডে স্পাইচেছ চাই আৰ এন এছ একাডেমী সোনা বাদ ফিটিংছ এষ্ট্ৰলজাৰ ভাৰতৰাজ এভৰি ডে চল্ট ৰেডিঅ' পাৰ্টনাৰ 92.7 বিগ এফ এম প্ৰিণ্ট পাৰ্টনাৰ নিয়মীয়া বাৰ্তা মেগাজিন পাৰ্টনাৰ আইনা জীৱনৰ এংকাৰ্ছ ৱাৰ্ড্ৰব বাই অঞ্জু হাজৰিকা জুৱেলাৰী বাই জোৰণ। গতিকে চূড়ান্ত পৰ্যায়ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ লৈছো বিদায়। নমস্কাৰ, শুভৰাত্ৰি।